বিধায়কৰ ধমকক কেৰেপ নকৰা আৰক্ষী জুনমণিৰ সাহসী পদক্ষেপ। এবাৰ হ'বলগীয়া স্বামীক ৰঙা ঘৰত ভৰালে উপ পৰিদৰ্শক জুনমণিয়ে। ভুৱা প্ৰলোভনেৰে আৰক্ষী বিষয়াক প্ৰেমৰ জালত পেলাইছিল ভণ্ডই। ৰাণা পগাক নামৰ জুনমণিৰ প্ৰেমিকে পৰিচয় দিছিল ONGCৰ বিষয়াৰ। প্ৰতাৰণা, প্ৰবঞ্চনা, ঠগবাজি, ৰামঠক তথা ভণ্ড দগাবাজ, যেন কোনো শব্দই ঢুকি নাপায় মহাপ্ৰতাৰক এই ৰাণা পগাকক। দেউতা পাইছো, তেওঁৰ মা নাই, মা পাইছে, তো চব ঠিকে চলিছে, কিন্তু তেওঁ যে ইমান ডাঙৰ ফ্ৰড, তো বহুত বেছি থেংক ইউ সেই ব্যক্তিজনলৈ যিজনে আহি মোক চকু মোকলাই দিলে, বা প্ৰায় তিনিজন ব্যক্তি আহিছিলে, নাম কেইটামান। এগৰাকী সুদক্ষ আৰক্ষী বিষয়াক ঠগবাজিৰে প্ৰেমত পেলোৱাৰ মৰহা। নিজকে ONGCৰ PRO বুলি পৰিচয় দিছিল উপ পৰিদৰ্শক জুনমণি ৰাভাক। শিলচৰত কৰ্মৰত বুলি নগাঁও সদৰ থানাৰ কৰ্মৰত জুনমণিৰ সতীৰ্থ আৰক্ষীক চিনাকি দিছিল ভণ্ড ৰাণা পগাকে। তেওঁক এটা মোক মিছা মাতি দিলে যে তেওঁৰ পোষ্টিং শিলচৰ হৈছে, কিন্তু তেওঁ শিলচৰ জইন নকৰে, কৰিবই যোৱা নাই। মই যেতিয়া সুধোঁ যে শিলচৰ জইন নকৰা নেকি, তেতিয়া মোক এটা চেণ্টেঞ্চে কয়, তুমি কি মোক দূৰত যোৱাটো বিচাৰা নেকি, তুমি কি মোৰ কামবিলাক বুজি নোপোৱা নেকি, আৰু এদিন এটা চেণ্টেঞ্চ ক'লে, চাকৰি কি অকল তুমিয়ে কৰা নেকি। ভাবি স্বামীৰ প্ৰতাৰণা, প্ৰবঞ্চনা বিয়াৰ প্ৰাক মুহূৰ্তত পোহৰলৈ আনিলে জুনমণিয়ে। ইতিমধ্যে ভণ্ড ৰাণাই আঙুঠি পিন্ধাইছিল জুনমণিক। নৱেম্বৰত আছিল বিয়াত বহাৰ কথা। বছৰ দিনমান অক্টোবৰৰ 8 তাৰিখে মোৰ এংগেজমেণ্ট হৈছে। অক্টোবৰৰ ইলেকশ্যনৰ পিছত তেওঁলোকে মোৰ তেওঁলোকৰ পৰিয়ালসহ ঘৰলৈ আহিছিলে, আহি মোক ক'লে, তেতিয়ালৈকে মানে মই ইমান মানে ভিতৰলৈ হেৰি কৰা নাই। মহাপ্ৰতাৰক ৰাণাৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে বহু আপত্তিজনক সামগ্ৰী। দগাবাজ ৰাণাৰ পৰা উদ্ধাৰ ONGCৰ ভুৱা পৰিচয় পত্ৰ। 13টাকৈ ONGCৰ ভুৱা চিল, 9খন পাছবুক, চেকবুক। ৰাণা পগাক একচুৱেলি ONGCৰ কোনো কৰ্মচাৰীয়ে নহয়, প্লাছ তেওঁ মানে ONGCৰ কৰ্মচাৰী বুলি কৈ বিভিন্ন লোকৰ পৰা বহু সময়ত বিভিন্ন টকা তেওঁ লৈছে, আৰু বহুখিনি চিল যিবিলাক তেওঁ ইউজ কৰে মানুহক ঠগিবৰ কাৰণে, এইবিলাক তেওঁ মানে তেওঁৰ বেগত পালে। কেৱল ইমানে নহয়, প্ৰতাৰণাৰে লুণ্ঠন চলাবলৈ ব্যৱহাৰ কৰা 2টা লেপটপ, পেন ড্ৰাইভ, 2টাকৈ ৱাকি টকিও জব্দ কৰিছে আৰক্ষীয়ে। এতিয়া প্ৰতাৰক ৰাণাক দুদিনৰ জিম্মাত লৈ আৰক্ষীয়ে আৰম্ভ কৰিছে জেৰা। খোদ আৰক্ষী বিষয়াক টুপি পিন্ধোৱাৰ চেষ্টা কৰা ৰাণাৰ পৰা হয়তো লুণ্ঠন ৰজৰ বহু চাঞ্চলিকৰ তথ্য লাভ কৰিব আৰক্ষীয়ে। নগৰৰ পৰা দুলেন বৰাৰ ৰিপৰ্ট, DY 365।